নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে ৰিংকু চেকা চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ এটা জমনি ইণ্টাৰভিউ লৈ। আমাৰ এগৰাকী জেঠাই, ইয়াৰ নহয় নগাঁৱৰ হয়, আৰু জেঠাইগৰাকী আহিছে। জেঠাইগৰাকী খুব হাঁহি উঠা কথা কয়, খুহুতীয়া কথাবিলাক খুব কয়, হাস্যৰসৰ। আৰু আমাৰ জীৱনটোত হাস্যৰসৰ বহুত প্ৰয়োজন আছে। আমি সকলো সময়তে কিছুমান ঘৰুৱা টেনচন, কিছুমান বাহিৰা টেনচন লৈ আমি থাকোঁ, কিন্তু এই সকলোৰ পৰা মুক্তি পাবলৈ কিছুমান আমাৰ হাঁহি উঠা কথাবোৰ প্ৰয়োজন হয়। আৰু আমাৰ জেঠাইগৰাকী খুব জমনি হয়, খুব জমনি। আৰু আজি মই আহিছোঁ আমাৰ জেঠাইক কিছুমান জমনি ইণ্টাৰভিউ ল'বলৈ। আৰু জেঠাইগৰাকীয়ে ক'ব, আপোনালোকে শুনক, কিন্তু চাব, জেঠাই কিন্তু একদম নাহে, আপোনালোকক হুম হ'ব, হাঁহি হাঁহি পেট বিষাই যাব। আৰু গতিকে আমি বুলি নহয়, আমাৰ খুব ভাল লাগে। গতিকে আহকচোন, আপোনালোককো মই আজি দেখুৱাব আহিছোঁ আমাৰ জেঠাই ওচৰলৈ যাওঁ আৰু জমনি কিছুমান কথা সুধিম। আৰু আপোনালোকে চাওক আৰু শুনক, লগতে হাঁহক। এইয়া আমাৰ অঞ্জু জেঠাই, আমি অঞ্জু জেঠাইৰ ওচৰলৈ আহিছোঁ। নমস্কাৰ। নমস্কাৰ নমস্কাৰ। আমাৰ যে জেঠাইয়ে ক'ব আমাৰ কিছুমান কথা, যিবোৰ কথা নেকি আপোনালোকেও হাঁহিব কিন্তু দেই, কিন্তু জেঠাই নাহে আকৌ, হয়নে বাৰু জেঠাই? আজি আমি কি বস্তুত হাত ভৰি নাথাকে জেঠাই কওকচোন, কি বস্তু হাত ভৰি নাথাকে, মানুহৰ আগতো গুচি যায়, মানুহ নাথাকিলেও গুচি যায়, মানে আমাৰ খুব লাজো লাগে, কিন্তু মানুহ নাথাকিলে বিন্দাছ। নেজানো নহয়, আপুনি কওকচোন বাৰু। ভোজ কেজাটো এটা পাত, ভোগ কেইজন যায় কিছুমান, সেইটো এটা পাত। আলহী আহিলে কি কৰা তোমালোকে, পাতিব লাগিলে, টিপি থাকা, আলহীৰ লগত কথাও পতা, টিপিও থাকোঁ, তাৰ মাজতেতো টিটকৈ গুচিয়ে যায়, ভিতৰলৈ কিবা এটা আনোগৈ বুলি কৈ গুচি যাওঁ। আৰু জেঠাই কওকচোন বাৰু, কেনেকুৱা ধৰণৰ মানে সেই শব্দকেইটাৰ ভিতৰত কোনটো শব্দত বেছি এটা বেয়া গোন্ধ আহে? ভোগ কেজাটো নাপালে গোন্ধ নাহে, ভোগ কেইটা যায় যায় সেইটো বিয়াত গোন্ধ লাগে, ইচ্ছা থাকিব নোৱাৰি, কেনেকুৱা গোন্ধ তোমালোকৰ যায়নে? কি কোৱা তোমালোকে, আলহী আহিলে যায় চাগে ন? হাত ভৰি নাইকিয়া বস্তু যাবই ন? আৰু যদি আপোনাৰ ঘৰত আলহী নাহে, আপুনি বিন্দাছ আছে, কেনেকুৱা শব্দ কৰে বাৰু? একদম ওৱাই দিওঁ, একদম পেটটো একে ধুনীয়া লাগি যায়, খোলোচা হৈ যায়, খোলোচা হৈ যায়, খোলোচা হৈ যায়, ধুনীয়া লাগি যায়। আৰু এই বস্তুটো যদি নোলায় খুব জোৰকে লাগি থাকে, তেতিয়া কি হয় বাৰু? বিয়াত অশান্তি লাগে। আপোনাৰ হয়নে বাৰু? হয়। আপুনি বাৰু কেনেকুৱা কৰে, কি কৰে, মানে যদি আপোনাৰ তেনেকুৱা এটা প্ৰব্লেম আপোনাৰ ওচৰত আহি যায়, ধৰক আপোনাৰ ঘৰলৈ আলহী আহিছে আৰু আপুনি মানে ওলাই যাবও পৰা নাই আৰু কথাও কৈ থাকিবলগা হৈছে, আঁতৰিও যাব পৰা নাই, সেইখিনি মুহূৰ্তত আপুনি কি কৰে? যদি আপোনাৰ সেই শব্দটো তেওঁলোকে শুনা পায় তেতিয়া? শুনিলেও উপায় নাই, আপোনাৰ নিশ্চয় লাজ লাগিব। লাজটো লাগে, তথাপিও আপুনি মানুহৰ আগতে এই কামটো কৰি যায়, এই কামটো কৰি যায়। ধন্যবাদ ধন্যবাদ ধন্যবাদ, আমাৰ জেঠাইলৈ বহুত ধন্যবাদ, বাই বাই। আপোনাৰ নিচিনা মানুহ থাকিব লাগে আৰু হয় এনেকুৱা কামটো কৰিব লাগে, আমি লুকাই ৰাখিব নালাগে, আমি ভিতৰত টিপি ৰাখিব নালাগে, নহ'লে আমাৰ গেছ হৈ যায়, বেমাৰ হয়। আৰু আমাৰ জেঠাই কৰিলে খুব সুন্দৰকৈ ভাল লাগিল, ধন্যবাদ ধন্যবাদ।